আজি মই তৃতীয় শ্ৰেণীৰ গণিত বিষয়টোৰ এক নম্বৰৰ উন্নত যিটো আছে সেইটো আলোচনা কৰিম এইটো চোৱা শংকা বহলাই লিখা যেনেকুৱা কি আছে একক দশক শতক হাজাৰ অজুত পঁয়ত্ৰিছ হাজাৰ আঠ বাৱন্ন গতিকে প্ৰথমত কি লিখিব লাগিব ত্ৰিছ হাজাৰ লিখিব তিনিৰ পিছত কেইটা শূন্য সংখ্যা আছে এইকেইটা শূন্য দিছে এক দুই তিনি চাৰি পাঁচশ এক দুই তিনি চাৰি পাঁচটা দিছে তাৰপিছত পাঁচ লিখিছে পাঁচৰ পিছত কেইটা সংখ্যা আছে এক দুই তিনি তিনিটা শূন্য দিছে তাৰপিছত আঠ লিখিছে আঠৰ পিছত দুইটা সংখ্যা আছে দুইটা শূন্য দিছে তাৰপিছত পাঁচ লিখিছে পাঁচৰ পিছত এটা সংখ্যা গতিকে এটা শূন্য আৰু শেষত দুই দুইয়ে থাকিব তাৰপিছতো মই আলোচনা কৰিছোঁ চোৱা যিহেতু ছয় আছে ছয়ৰ পিছত কেইটা সংখ্যা আছে এক দুই তিনি চাৰি চাৰিটা শূন্য দিয়া তাৰপিছত যিহেতু শূন্য শূন্য এটাই লাগিব বেলেগ নালাগে তাৰপিছত সাত আছে সাতৰ পিছত কেইটা সংখ্যা দুইটা দুইটা শূন্য দিয়া তাৰপিছত কি আছে আঠ আছে আঠৰ পিছত এটা সংখ্যা এটা শূন্য দিয়া আৰু লাষ্টত ন আছে ন দিবা তাৰপিছত এক আছে একৰ পিছত কেইটা সংখ্যা আছে এক দুই তিনি চাৰি চাৰিটা আছে চাৰিটা শূন্য দিয়া তাৰপিছত কি আছে পাঁচ পাঁচৰ পিছত তিনিটা সংখ্যা তিনিটা শূন্য দিয়া তাৰপিছত ছয় আছে ছয়ৰ পিছত দুইটা সংখ্যা দুইটা শূন্য দিয়া তাৰপিছত যিহেতু শূন্য শূন্যই লিখা আৰু শেষত চাৰি চাৰিয়ে হ'ব তাৰপিছত দুই আছে দুইৰ পিছত কেইটা সংখ্যা এক দুই তিনি চাৰি তিনিটা চাৰিটা শূন্য দিয়া য'ত কিমান আছে তিনি তিনিৰ পিছত কেইটা সংখ্যা এক দুই তিনি তিনিটা শূন্য দিয়া তাৰপিছত কিমান আছে ন নৰ পিছত কেইটা সংখ্যা দুইটা দুইটা শূন্য দিয়া তাৰপিছত আছে আঠ আঠৰ পিছত এটা সংখ্যা এটা শূন্য দিয়া তাৰপিছত শেষত শূন্য শূন্য দিব লাগিব তাৰপিছত চাৰি চোৱা চাৰি ছয়চল্লিছ হাজাৰ সাতশ চাৰি লিখিলে চাৰি পিছত কেইটা সংখ্যা আছে চাৰিটা চাৰিটা শূন্য দিয়া য'ত কিমান আছে ছয় ছয়ৰ পিছত কেইটা সংখ্যা এক দুই তিনি তিনিটা শূন্য দিয়া তাৰপিছত কিমান আছে সাত সাত আছে সাতৰ পিছত দুইটা সংখ্যা দুইটা শূন্য দিয়া আৰু লাষ্টত দুইটা শূন্য আছে শূন্য শূন্য লিখিলেই হ'ল তাৰপিছত ন আছে নৰ পিছত কেইটা সংখ্যা এক দুই তিনি চাৰিটা আছে চাৰিটা শূন্য দিয়া ন আছে নৰ পিছত কেইটা সংখ্যা এক দুই তিনি তিনিটা শূন্য দিয়া তাৰপিছত শূন্য এটা শূন্য দিয়া তাৰপিছত ন আছে নৰ পিছত কেইটা সংখ্যা এটা শূন্য দিয়া তাৰপিছত শেষত শূন্য আছে শূন্য দিব লাগিব এইবাৰ আঠ আছে আঠৰ পিছত কেইটা সংখ্যা এক দুই তিনি চাৰিটা আছে চাৰিটা শূন্য দিয়া য'ক কিমান আছে ছয় আছে ছয়ৰ পিছত তিনিটা সংখ্যা তিনিটা শূন্য দিয়া য'ক কিমান আছে শূন্য এটা শূন্য দিয়া তাৰপিছত আছে সাত সাতৰ পিছত এটা সংখ্যা শূন্য দিয়া আৰু শেষত আছে সাত আছে হাতে দিবা তাৰপিছত চোৱা ছয় ছয়ৰ পিছত এক দুই তিনি চাৰিটা আছে চাৰিটা শূন্য দিয়া শূন্য আছে শূন্য বহা তিনি তিনিৰ পিছত দুইটা সংখ্যা দুইটা শূন্য দিয়া য' য' কি আছে শূন্য আছে শূন্যই বঢ়াবা লাষ্টত এক আছে একেই বহাবা এতিয়া তোমালোকৰ ধুনীয়মূৰ্ত আছে বহলাই লিখা সংখ্যাটো ছুটিকৈ লিখিব দিছে বহলাই আছিল ছুটিকৈ লিখিব লাগিব এইটো চোৱা যেনেকৈ একক দহ দহক শতক হাজাৰ অযুজ মানে চাৰিটা শূন্য আছে চাৰি চোৱা চাৰি লিখিছে সেই হিচাপত চাব চাৰি লিখাৰ পিছত চাৰি পিছত কেইটা সংখ্যা শূন্য আছে এক দুই তিনি চাৰি এইফালে চোৱা এক দুই তিনি চাৰি চাৰিটাৰ আগত কিন্তু চাৰিটা সংখ্যাৰ আগত চাৰি হ'ব তাৰপিছত এক দুই তিনি চাৰি চাৰি নম্বৰত হ'ব এইফালৰ পৰা হিচাপ কৰা এক দুই তিনি চাৰি নম্বৰত পৰিছে এইবাৰ কেই নম্বৰত হাত হ'ব এক দুই তিনি শেষৰ পৰা এক দুই তিনি নম্বৰত হৈছে তাৰপিছত এক দুই দুই নম্বৰত হ'ব ন তাৰপিছত শেষত যিহেতু ছয় ছয়ে হ'ব এইটো চোৱা একক দহক শতক হাজাৰ উজুত আছে আঠ লিখিলা আঠৰ পিছত ভালকৈ চোৱা এইটো কেই নম্বৰত হ'ব এক দুই তিনি চাৰি যিহেতু এইটো পাঁচ নম্বৰত আছিল এইটো চাৰি নম্বৰত হ'ব এক এইটো কিমান হ'ব এক দুই তিনি তিনি নম্বৰত হ'ব আৰু এইটো দুই আঠ হ'ব দুই নম্বৰত আৰু সাত হ'ব এক নম্বৰত এইটো চোৱা এবাৰ মানে প্ৰথমটো হিচাপ কৰি চোৱা এক দুই তিনি চাৰি পাঁচ আঠটো পাঁচ নম্বৰত পৰে না নাই এক দুই তিনি চাৰি পাঁচ হৈ গৈছে এইবাৰ চাৰি হাজাৰ চল্লিছ হাজাৰ পাঁচশ ত্ৰিছ যিহেতু চল্লিছ হাজাৰৰ কথা কৈছে চাৰি এইটো এক দুই তিনি চাৰি নম্বৰটো নাই গতিকে চাৰি নম্বৰ নাথাকিলে এটা শূন্য দিব লাগিব এইবাৰ তিনি নম্বৰত আছে পাঁচ দুই নম্বৰত যিহেতু নাই দুই নম্বৰত কিছু নাই গতিকে দুই নম্বৰত শূন্য আৰু এক নম্বৰত আছে কি আছে চৰি দুই নম্বৰত তিনি আছে গতিকে তিনি দিব লাগিব আৰু এক নম্বৰত চাৰি তাৰপিছততো এক দুই তিনি চাৰি পাঁচ পাঁচ নম্বৰত এক আছে এক দুই তিনি চাৰি যিহেতু চাই চাৰি নম্বৰত আছে গতিকে তিনি হ'ব ইয়াতে দুই নম্বৰো নাই এক তিনি নম্বৰো নাই গতিকে ইয়াতে শূন্য শূন্য হ'ব আৰু এক নম্বৰত চাৰি আছে চাৰি দিবা এইবাৰ এক দুই তিনি চাৰি পাঁচ পাঁচ নম্বৰত ছয় আছে ছয় দিলা এক দুই তিনি চাৰি নম্বৰত নাই গতিকে চাৰি নম্বৰত শূন্য হ'ব এইবাৰ তিনি নম্বৰত আঠ আছে এই ইয়াতে এক নম্বৰত এক নম্বৰত আছে দুই নম্বৰত নাই গতিকে দুই নম্বৰত শূন্য আৰু শেষত এক তাৰপিছত ভালকৈ চোৱা এক দুই তিনি চাৰি পাঁচ পাঁচ নম্বৰত সাত আছে সাত দিলা এক দুই তিনি চাৰি চাৰি নম্বৰত আঠ আছে আঠ দিলা যিহেতু তিনি নম্বৰৰ কোনো সংখ্যা নাই গতিকে এটা শূন্য দিবা আৰু দুই নম্বৰত কি আছে পাঁচ আছে পাঁচ দিলা এক নম্বৰত ছয় তাৰপিছততো এক দুই তিনি চাৰি পাঁচ পাঁচ নম্বৰত ন আছে ন লিখিলা এক দুই তিনি চাৰি চাৰি আছে চাৰি নম্বৰত ন আছে ন লিখিলা দুই নম্বৰৰ নাই তিনি নম্বৰৰ নাই গতিকে দুইটা শূন্য দিলা আৰু এক নম্বৰত কি হৈছে ন আছে ন দিলা পাছ হৈ গ'ল চোৱা এইবাৰ তলৰ সংখ্যাবোৰ অংকৰে লিখা উপযুক্ত স্থানত কমা দিবা অংকৰে লিখিব দিছে আৰু কমা দিব দিছে এইটো চিৰাল্লিছ হাজাৰ চাৰিশ একচল্লিছ লিখিলা তিৰাল্লিছ হাজাৰ চাৰিশ একচল্লিছ হৈ গ'ল তাৰপিছতো পোন্ধৰ হাজাৰ ঊনত্ৰিছ পোন্ধৰ হাজাৰ লিখিলা যিহেতু ঊনত্ৰিছ কৈছে শতকৰ কথা কোৱা নাই গতিকে এটা শূন্য দিব লাগিব আৰু এটা পাঁচ হৈ গ'ল ঊনত্ৰিছ এইটো আঠাইছ হাজাৰ পাঁচশ চল্লিছ আঠাইছ হাজাৰ লিখিলা পাঁচশ চল্লিছ চিধা চিধি পাঁচ লিখিলা আৰু চল্লিছ লিখিলা হৈ গ'ল এইবাৰ চৌৱন্ন হাজাৰ বাষষ্ঠি চৌৱন্ন হাজাৰ লিখিলা যিহেতু বাষষ্ঠীৰ কথা কৈছে শতকৰ কথা কৰা নাই গতিকে এটা শূন্য দিবা তাৰপিছত বাষষ্ঠি আৰু এটাই চৌৱন্ন দিবা নব্বৈ হাজাৰ ছয়শ ঊনত্ৰিছ নব্বৈ হাজাৰ লিখিলা কমা ছয়শ ঊনত্ৰিছ ছয় লিখিলা আৰু এটা ঊনত্ৰিছ লিখিলা হৈ গ'ল তাৰপিছততো পঁচাশী হাজাৰ তিনিশ ত্ৰিছ পঁচাশী হাজাৰৰ পিছত কমা তাৰপিছত কি কৈছে তিনিশ ত্ৰিছ তিনিশ লিখিলা আৰু ত্ৰিছ হৈ গ'ল তাৰপিছত চৌসত্তৰ হাজাৰ দুশ একাশী চৌসত্তৰ হাজাৰ সাত চাৰি হাজাৰ তাৰপিছত দুশ দুই লিখিলা আৰু কি আছে একাশী মানে আঠ এক তাৰপিছত চল্লিছ হাজাৰ এশ চল্লিছ চল্লিছ হাজাৰ লিখিলা কমাই দিয়া কিমান আছে এশ চল্লিছ এক লিখিলা আৰু চল্লিছ বাছ হৈ গ'ল সেইবাৰ চাৰি নম্বৰত কৈছে তলৰ সংখ্যাবোৰ আখৰেৰে লিখা প্ৰতিটো আখৰ আখৰেৰে লিখিব লাগিব এইটো চোৱা দি আছোঁ মই অনুযায়ী চোৱা একক দশক শতক হাজাৰ অজুত যিটো অজুত গৈছোঁ সোতৰ হাজাৰ নশ আশী হ'ব সেইটো বনাইছোঁ সোতৰ হাজাৰ নশ আশী তাৰপিছততো চোৱা একচল্লিছ হাজাৰ নশ ছিয়াশী একচল্লিছ হাজাৰ নশ ছিয়াশী ঊনৈছ ষাঠি হাজাৰ সাতশ চৈধ্য ঊনৈছ ষাঠি হাজাৰ সাতশ চৈধ্য বনাৰ লিখা হৈছে তাৰপিছত একক দশক শতক হাজাৰ ওজুত আছে গতিকে এইটো কি অজুত মানে কি সত্তৰ হাজাৰ যিটো দহ শতকত কিছু নে গতিকে আশী হ'ব সত্তৰ হাজাৰ আশী তাৰপিছততো আঠত্ৰিছ হাজাৰ সাতশ ন আঠত্ৰিছ হাজাৰ সাতশ ন তাৰপিছতো আছে আঠাইছ হাজাৰ তিনি এইটো চৈধ্য হাজাৰ চৈধ্য হাজাৰ মানত লিখা হৈছে এইটো হৈছে ঊনত্ৰিছ হাজাৰ নশ ন ঊনত্ৰিছ হাজাৰ নশ ন নেক্সট যোৱা নম্বৰটো আছে পাঁচ হাজাৰ পাঁচশ পাঁচ ছৰি পঞ্চাছ হাজাৰ পাঁচশ পাঁচ এবাৰ তোমালোকৰ পাঁচ নম্বৰত আছে ঘেৰ দিয়া অংকবোৰ স্থানমান লিখা সেই আগত স্থানমান যে লিখি দিছিলোঁ সেনেকুৱাই এইটো চ' কিমান আছে একক দশক শতক হাজাৰ চাৰিজীয়াটো আছে এইটো কেনেকৈ লিখিলা চাৰি চাৰিৰ পিছত কেইটা শূন্য আছে এক দুই তিনি তিনিটা শূন্য দিয়া হৈ গ'ল তাৰপিছত এইটো চোৱা খ নম্বৰ একক দহ শতক হাজাৰ অযুত অযুত কিমান আছে তিনি লিখিলা তিনিৰ পিছত কেইটা সংখ্যা আছে এক দুই তিনি চাৰি চাৰিটা শূন্য দি দিয়া হৈ গ'ল তাৰপিছত গ নম্বৰটো চোৱা হুমান হুমান দিয়া হুমান হোম দি ইয়াতে কি ঘৰত দি যিহেতু আঠত ঘেৰ দিয়া চে দিলা আধৰ পিছত কেইটা সংখ্যা আছে দুইটা দুইটা শূন্য দি দিবা হৈ যাব বাছ তাৰপিছত এইটো যিহেতু শূন্য শূন্য দি আছে গতিকে শূন্যই দিয়া আৰু শেষত কি আছে এইটো প্ৰথমটো দি আছে একক গতিকে একক আৰু সাতে হাতে হ'ব এইটো চোৱা তিনি হাজাৰ আছে তিনি হাজাৰত কেইটা হাজাৰ হ'ব তিনিটা হাজাৰ হ'ব কিমানটা শতক হ'ব ত্ৰিছটা শতক হ'ব এইটো ঠিকেই আছিল ত্ৰিছটা শতক হ'ব কেইটা দহক হ'ব এইটো হ'ব তিনিশ তিনিশটা দহ হ'ব তাৰপিছত এক কিমান হ'ব তিনি হাজাৰটা এক হ'ব বাৰ হাজাৰত বাৰ হাজাৰ কিমানটা শ হ'ব একশ বিছটা হ'ব একশ বিছ শ হ'ব তাৰপিছত তিনি হাজাৰ যদি তিনিশ দহ হৈছে তেনেহ'লে বাৰ হাজাৰত কিমান হ'ব বাৰশ বাৰশ দহ আৰু এইটো বাৰ হাজাৰৰ বাৰ হাজাৰ একেই হ'ব নেক্সট কিমান আছে একক দহ শতক হাজাৰ অজুত কিমান আছে ষাঠি হাজাৰ চাৰিটা হাজাৰ আছে আৰু কিমানটা শ হ'ব ছয়শ লিখা ছয়শ শ হ'ব তাৰপিছতো এইটো যদি বাৰশ হৈছে এইটো কিমান হ'ব ছয় হাজাৰ হ'ব ছয় হাজাৰ দহত কিমান হ'ব ষাঠি হাজাৰ ষাঠি হাজাৰ তাৰপিছত এইটো ষাঠি হাজাৰ ষাঠি হাজাৰেই হ'ব ষাঠি হাজাৰতে কি আছে এক আছে নেক্সট ঘ নম্বৰত আছে তেৰ হাজাৰ আঠশ আশীতকৈ এশ বেছি হ'লে কিমান হ'ব চৈধ্য হাজাৰ আঠশ ছৰি সাতশ আশী আঠাইছ হাজাৰ পাঁচশ ঊনসত্তৰতকৈ এক হাজাৰ কম সেইটো কিমান হ'ব সাতাইছ হাজাৰ পাঁচশ ঊনসত্তৰ তাৰপিছত চল্লিছ হাজাৰতকৈ এক হাজাৰ বেছিত কিমান হ'ব পঞ্চাছ হাজাৰ নেক্সট আছে পঁয়ত্ৰিছ হাজাৰ ছয়শ বাসত্তৰতকৈ এশ কম কিমান হ'ব পঁয়ত্ৰিছ হাজাৰ ছয়শ যিহেতু এশ কম দিছে গতিকে ছয় জেগাত কি হ'ব পাঁচ হ'ব আৰু বাহটো বাহত্তৰে লিখিব লাগিব এইবাৰ চাৰি নম্বৰত দিছে ক নম্বৰ পাঁচটা অংকৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো কি পাঁচটা অংকৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো তোমালোকে দহ হাজাৰ লিখিলা এক দুই তিনি চাৰি পাঁচ আৰু পাঁচটা অংকৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যা এক দুই তিনি চাৰি পাঁচ নিৰান্নব্বৈ হাজাৰ নশ নিৰান্নব্বৈ পাঁচটা বেলেগ বেলেগ অংকৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো কি এইটো লিখিলে যিহেতু আগতে এক লিখিবা তাৰপিছত শূন্য তাৰপিছত দুই তিনি চাৰি পাঁচ হৈ গ'ল এক দুই তিনি চাৰি পাঁচ পাঁচটা হৈ গ'ল এইবাৰ পাঁচটা বেলেগ বেলেগ অংকৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটো কি লিখিবা প্ৰথমত ন সাত সাত ছয় পাঁচ হয় নেকি এক দুই তিনি চাৰি পাঁচ মানে পাঁচটা বেলেগ বেলেগ অংকৰে লিখিব পাৰোঁ আটাইতকৈ সৰু সংখ্যাটো হ'ল দহ হাজাৰ দুইশ চৌত্ৰিছ আৰু পাঁচটা অংকৰে বেলেগ বেলেগ অংকৰে লিখিব পাৰোঁ আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ল ন হাজাৰ আঠ আঠানব্বৈ হাজাৰ সাতশ পঁয়ষষ্ঠি এইবাৰ আনমটোত কি হৈছে চৌ শুদ্ধ নে অশুদ্ধ লিখা এইটো কিমান আছে একক দহক শতক হাজাৰ এইটো দহ হাজাৰ আছে কিন্তু সেই ইয়াতে লিখিছে এক হাজাৰ এইটো কি হ'ব অশুদ্ধ ইয়াতে চ এইটো হ'ল দহ হাজাৰ ইয়াতে লিখিছে এক হাজাৰ দহ হাজাৰৰ এক হাজাৰ কোনোদিনৰ এক সমান নহয় গতিকে এইটো অশুদ্ধ তেইছ হাজাৰ দুশ ত্ৰিছশ এইটো কি হ'ব শুদ্ধ তাৰপিছত পাঁচ হাজাৰ তিনিশ সাতাশী সংখ্যাটোত আঠৰ স্থানমান চোৱা একক দহক দহকমান কিমান হ'ব আশী কিন্তু ইয়াতে দিয়া আছে আঠশ গতিকে এইটো কি হ'ব অশুদ্ধ নেক্সট চাৰিশ আশী দহ চাৰি হাজাৰ আঠশ সেইটো কি হ'ব শুদ্ধ তাৰপিছত তিনিও ছা তিনিও ছাব্বিছশ বত্ৰিছ হাজাৰ ছয়শ এইটো কি হ'ব শুদ্ধ ত' তোমালোকৰ আজিৰ ভিডিঅ' আকৌ এইখিনিলৈকে নেক্সট পাৰ্ট পিছত আলোচনা কৰিম ধন্যবাদ সকলোকে আৰু বেলেগ বেলেগ বিষয়ৰ ভিডিঅ' পাবৰ বাবে অৱশ্যে মানে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিবা লগতে শ্বেয়াৰো কৰিব কমেণ্টো কৰিব আৰু কোনে ক'ৰ পৰা চাই যাবা অৱশ্যে কমেণ্ট কৰি নিজৰ নামটো লিখি দিবা